ডিটেনশন কেম্পৰ নামত হাৰাশাস্তিৰ অভিযোগ। এবাৰ নহয় দুবাৰকৈ বিদেশী সন্দেহত গ্ৰেপ্তাৰ এজন ব্যক্তিক। এও মানকাছৰৰ বালিয়াবিলৰ মেছেৰ আলীৰ পিতৃ। কিছুদিনৰ পূৰ্বে শ্ৰমিক হিচাপে উজনি অসমলৈ গৈছিল মেছেৰ আলী। বিদেশীৰ সন্দেহত মেছেৰ আলীক গ্ৰেপ্তাৰ কৰিছিল আৰক্ষীয়ে। আমাৰ ছেলে যোৰহাট বাছৰগামে গৈছে, বাছৰগামে গেলি তারপরে পুলিশ গেছে, পুলিশ যাইয়া উঠি নিয়েছে, উঠিয়ে আইনে থানায় আনছে, থানায় এনে তারপরে একবারে জেলখানায় দিছে যোরহাট। যোরহাট দিলি হারে তো আমরা তো দুদিন পরে খবর পাইলাম। খবর পাইয়া আমরা যাই হোক কাগজপাতি কিছু নিয়ে গেলাম। তো উকিল দোলাম একটা, উকিলে কইল তোমার ও বহুত কাগজপাতি লাগবো, তোমরা কাগজপাতিগুলো নিয়ে আহো, নিয়ে আসলি আমরা সারিয়ে দিয়ে আরুম। তে যাই হোক কম বেশি এখন পয়সা তা করে দিলাম, তারা এখন যে ভিলি হোক পারল না। দুটা বছর কারাবাস খাটার পিছতো আকৌ গ্রেপ্তার করা হয়েছিল মেছেৰ আলীক। পরিয়ালর আটাইরে বৈধ নথি থাকার পাছত কেনেকৈ এজন ব্যক্তি বিদেশী হল তাক লৈ প্রশ্ন পরিয়ালর। এনআরসি আর ভূমিপত্রাত নাম থকা পরিয়ালটোর এগৰাকী ব্যক্তিক বিদেশী সজায় হাৰাশাস্তি করার অভিযোগ তুলিছে ডিভুটার মঞ্চর সম্পাদক ফারুক আলিয়ে। যোৰহাট হৈ গৈ হল গৈ বিদেশী, এই যন্ত্রণা অসমৰ লাখ লাখ শ্রমিকক দি আছে। সীমান্তরক্ষীৰ ভুয়া গোচৰৰ দ্বারা, এফটিৰ পক্ষপাতিত্বমূলক বিচাৰৰ দ্বারা মেছেৰ আলী দুবাৰ ডিটেনশ্যন কেম্পত। এবাৰ গল, দুবছৰ থাকিল। সেই দুবছৰে অসম চৰকাৰৰ গৃহ বিভাগে তেওঁ কোন দেশৰ নাগৰিক নিৰ্ধাৰণ কৰি বহিষ্কাৰ কৰিব নোৱাৰিলে। ঘৰত উচ্চতম ন্যায়ালয়ৰ জামিনৰ ভিত্তিত ঘৰত আহিল, ঘৰত থাকি পুনৰ এফটিত গল, যিটো আচলতে মেছেৰ আলীৰ আটাইতকৈ ডাঙৰ ভুল। যি এফটি ফাংভুং কাৰবাৰ, টোটেল ফাংভুং, সেই ফাংভুঙত মেছেৰ আলী যোৱাটোৱে ভুল হৈছে। তাৰপিছত গৈছে, নিজকে ভাৰতীয় প্ৰমাণ কৰাৰ কাৰণে গৈছে, গৈ উঠি এতিয়া পুনৰ ডিটেনশ্যন কেম্পত, এজন ব্যক্তিক দ্বিতীয়বাৰ ডিটেনশ্যন কেম্প। ইফালে উচ্চতম ন্যায়ালয়ৰ পৰা জামিন লাভ কৰা মেছেৰ আলীক তিনিটা বছৰে কোন দেশৰ নাগৰিক তাক নিৰ্ধাৰণ কৰি বহিষ্কাৰ কৰিব নোৱাৰা ঘটনাক লৈ সৰব হৈছে সম্পাদকগৰাকী। কাঠামৰ পৰিবন্ধী এজন লোকক ৰাষ্ট্ৰহীন কৰিব নোৱাৰে, এফ টি সমূহ সেই কামেই কৰি আছে। মেছেৰ আলীক সুপ্ৰিম কোৰ্টৰ গোচৰত বেইল আহিল, তাৰপিছত পুনৰ তেওঁ ডিটেনশ্যন কেম্পত। কিন্তু এতিয়া প্ৰশ্ন হয়, যদি সঁচাকৈয়ে এইদৰে বৈধ নাগৰিকক বিদেশী সজাই হাৰাশাস্তি কৰা হৈছে, তেনেহ'লে এওঁলোকক ন্যায় দিব কোনে? এওঁলোকৰ কাষত থিয় দিবনে মানৱ অধিকাৰ আয়োগ? অসমীয়া প্ৰতিদিন, ডিজিটেল সংবাদ, মানকাছৰ।